নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। এনকাউণ্টাৰত মানুহ মৰা নাই, এই কথা মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই বিধানসভাত। তাৰ লগতেই বিৰোধী পক্ষৰ বিধায়ক অখিল গগৈ মন্তব্য কৰিছে, প্ৰত্যুত্তৰ দিছে যে এইটো একেবাৰে মিছা কথা। আৰু এই প্ৰতিক্ৰিয়াক লৈ বৰ্তমান বিধানসভাত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। এই মুহূৰ্তত আপোনালোকক দিব লৈছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এনকাউণ্টাৰক লৈ পীযুষ হাজো অখিলৰ যুঁজ। পীযুষ হাজৰিকাৰ মতে এনকাউণ্টাৰত মৃত্যু এজনৰো হোৱা নাই। অখিল গগৈয়ে ক'লে এয়া মিছা কথা কৈছে। এনকাউণ্টাৰক লৈ উত্তাল হৈ পৰিল সদন। বিৰোধীয়ে উভতি ধৰিলে পীযুষ হাজৰিকাক। চোৰ ডকাইতক সমৰ্থন কৰে নেকি বুলি প্ৰশ্ন কৰিছে পীযুষ হাজৰিকাই। অপহৰণকাৰী হত্যাকাৰীক আপোনালোকে সমৰ্থন কৰে নেকি বুলি মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰশ্ন। এনকাউণ্টাৰক লৈ পীযুষ হাজো অখিলৰ যুঁজ। পীযুষ হাজৰিকাৰ মতে এনকাউণ্টাৰত মৃত্যু এজনৰো হোৱা নাই বুলিও মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। অখিল গগৈয়ে ক'লে এয়া একেবাৰে মিছা কথা কৈছে মন্ত্ৰী পীযুষ হাজৰিকাই। এনকাউণ্টাৰক লৈ উত্তাল হৈ পৰিল সদন আৰু বিৰোধীয়ে উভতি ধৰিলে মন্ত্ৰী পীযুষ হাজৰিকাক। চোৰ ডকাইতক সমৰ্থন কৰে নেকি বুলি প্ৰশ্ন কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। আৰু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱাৰ বাবে বিধানসভাৰ অধ্যক্ষই 1 ঘণ্টাৰ বাবে সদন স্থগিত কৰি দিলে। ইয়াৰ লগতে দৰ্শকসকল 2 নম্বৰৰ খবৰটি হৈছে, ক'ভিডক লৈ চৰকাৰে 2 নম্বৰী ৰাজনীতি কৰিলে, মই প্ৰতিবাদ কৰিম। ক'ভিডক লৈ চৰকাৰৰ বিৰুদ্ধে গৰজি উঠিল অখিল গগৈ। চৰকাৰে 2 নম্বৰী ৰাজনীতি কৰিলে, মই প্ৰতিবাদ কৰিম। ইয়াৰ আগৰবাৰ মই জেলত আছিলোঁ, অখিল গগৈ মন্তব্য কৰিছে। চৰকাৰে ক'ভিডৰ ৰাজনীতি কৰা মই আগতেও দেখিছোঁ। ক'ভিডক লৈ চৰকাৰৰ বিৰুদ্ধে গৰজি উঠিল অখিল গগৈ। চৰকাৰে 2 নম্বৰী ৰাজনীতি কৰিলে, মই প্ৰতিবাদ কৰিম। ইয়াৰ আগৰবাৰ মই জেলত আছিলোঁ, এইবুলি অখিল গগৈ মন্তব্য কৰা দেখা গৈছে। দৰ্শকসকল, 3 নম্বৰৰ খবৰটি হৈছে, চীনৰ লগতে এই 5খন দেশৰ পৰা অহা যাত্ৰীৰ বাবে বাধ্যতামূলক হ'ব RT-PCR টেষ্ট। এটা ডাঙৰ খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। বিশ্বজুৰি বৃদ্ধি পোৱা কৰোনা ভাইৰাছৰ প্ৰাদুৰ্ভাৱৰ পৰিপ্ৰেক্ষিতত শনিবাৰে কেন্দ্ৰীয় চৰকাৰে এক বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ মনসুখ মাণ্ডভিয়াই কয় যে চীন, জাপান, হংকং, বেংকক আৰু দক্ষিণ কোৰিয়াৰ পৰা ভাৰতলৈ অহা যাত্ৰীসকলে বাধ্যতামূলকভাৱে RT-PCR টেষ্ট কৰাব লাগিব। যদি এই দেশসমূহৰ পৰা অহা কোনো যাত্ৰীৰ মাজত COVID-19ৰ লক্ষণ দেখা যায় বা তেওঁৰ ৰিপৰ্ট পজিটিভ আহে, তেন্তে তেওঁক কোৱাৰেণ্টাইন কৰা হ'ব। মনসুখ মাণ্ডভিয়াই কয় যে আমি অসামৰিক বিমান পৰিবহণ মন্ত্ৰণালয়ৰ সৈতে কথা পাতিছোঁ। ইয়াক কাৰ্যকৰী কৰিবলৈ বিতং নিৰ্দেশনা শীঘ্ৰেই জাৰি কৰা হ'ব। ভাৰতলৈ অহা আন্তঃৰাষ্ট্ৰীয় যাত্ৰীসকলে পুনৰ এয়াৰ সুবিধা প্ৰপত্ৰ পূৰণ কৰাটো বাধ্যতামূলক কৰিছে কেন্দ্ৰীয় চৰকাৰে। এই প্ৰপত্ৰ পূৰণ কৰি তেওঁলোকৰ স্বাস্থ্যৰ অৱস্থাৰ তথ্য দিব লাগিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বৃহস্পতিবাৰে গাফিলতিৰ বিৰুদ্ধে সকীয়াই দি চীন আৰু অন্যান্য দেশত COVID-19ৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত কঠোৰ সতৰ্কতাৰ আহ্বান জনায়। বিশেষকৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত ৰূপায়ণ কৰা চোৰাংচোৱাগিৰিৰ ব্যৱস্থাসমূহ অধিক শক্তিশালী কৰিবলৈ তেওঁ নিৰ্দেশনা দিয়ে। 4 নম্বৰৰ খবৰটি হৈছে, দিল্লীত ভাৰত জোড়ো যাত্ৰা প্ৰৱেশৰ পাছতেই ৰাহুল গান্ধীৰ মন্তব্য, মই ঘৃণাৰ বজাৰত প্ৰেমৰ দোকান খুলিবলৈ আহিছোঁ। কংগ্ৰেছৰ ভাৰত জোড়ো যাত্ৰাই আজি অৰ্থাৎ শনিবাৰে দিল্লীত প্ৰৱেশ কৰিছে। 150দিনীয়া এই যাত্ৰাৰ নেতৃত্ব ৰাহুল গান্ধীয়ে প্ৰদান কৰিছে। এই যাত্ৰা দিল্লী পোৱাৰ পিছত ৰাহুল গান্ধীয়ে কয় যে মই ঘৃণাৰ বজাৰত প্ৰেমৰ দোকান খুলিবলৈ আহিছোঁ। আপুনিও আপোনাৰ প্ৰেমৰ এখন সৰু দোকান খোলক। নিৰ্বাচিত লোকসকলে ঘৃণা বিয়পাই আছে। দৰিদ্ৰ কৃষকসকলে হাত ধৰি খোজকাঢ়ি আছে। আমি 3000 কিলোমিটাৰতকৈও অধিক খোজ কাঢ়িছোঁ। আপুনি সোধক যে এই যাত্ৰাত কাৰোবাৰ ধৰ্ম সোধা হৈছিল নেকি, এইবুলি ৰাহুল গান্ধীয়ে মন্তব্য কৰিছে। ইয়াৰ উপৰি দিল্লীত উপস্থিত হোৱাৰ পিছত তেওঁ কয় যে ইয়াত কেৱল মৰম আৰু সন্মান আছে। লগতে তেওঁলোকৰ এই যাত্ৰা নিবনুৱা, মুদ্ৰাস্ফীতিৰ আৰু ঘৃণাৰ বিৰুদ্ধে বুলি ব্যক্ত কৰে।
তেওঁ কয় আমি এজন ভাৰতীয়ই আৰু আন এজন ভাৰতীয়ক আলিংগন কৰোঁ। ৰাহুল গান্ধীয়ে সকলোকে প্ৰশ্ন কৰে যে তেওঁৰ মুখলৈ চাই তেওঁ 3000 কিলোমিটাৰ খোজকাঢ়িছে যেন লাগিছেনে বুলি। লগতে কয় যে তেওঁ ভাগৰুৱা নাই, ৰাইজে তেওঁক নিজৰ শক্তি দিছে। উল্লেখ্য যে ৰাহুল গান্ধীৰ নেতৃত্বত এই যাত্ৰাই সমগ্ৰ দেশতে বহুতো শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰৰ খবৰটি হৈছে মানসিক হাৰাশাস্তি। মাজনিশা চান্দমাৰী থানাত কণ্ঠশিল্পী দীপলীনা ডেকা। মাজনিশা চান্দমাৰী থানাত উপস্থিত কণ্ঠশিল্পী দীপলীনা ডেকা। মৃদুল নাথ নামৰ এজন লোকৰ বিৰুদ্ধে গুৰুত্বৰ অভিযোগ লৈ থানাত উপস্থিত কণ্ঠশিল্পী এগৰাকী। দীৰ্ঘদিন ধৰি তেওঁ লোকজনে মানসিক অত্যাচাৰ চলাই আহিছিল দীপলীনা ডেকাক। অভিযোগ অনুসৰি ফোনতো দীপলীনাৰ সৈতে প্ৰায় অশ্লীল বাৰ্তালাপ কৰিব বিচাৰিছিল নাথে। আনকি শুকুৰবাৰে সন্ধিয়া দীপলীনাৰ বাসগৃহত অনধিকাৰ প্ৰৱেশ কৰিছিল নাথে। ঘৰত প্ৰৱেশ কৰিয়ে দীপলীনাক অশ্লীল শব্দৰে গালি গালাজ কৰাৰো অভিযোগ উত্থাপন হৈছে। কণ্ঠশিল্পীগৰাকীৰ ঘৰৰ আচবাবো ভঙাৰ অভিযোগ লোকজনৰ বিৰুদ্ধে উপায়ন্তৰ হৈ মাজনিশা আৰক্ষীৰ কাষ চাপি চান্দমাৰী থানাত দাখিল কৰে এজাহাৰ। দীপলীনাৰ অভিযোগৰ ভিত্তিতে আৰক্ষীয়ে আটক কৰিছে যুৱকজনক। ঘটনা সন্দৰ্ভত চান্দমাৰী আৰক্ষীৰ সোধা পোছা অব্যাহত ৰাখিছে মৃদুল নাথক। 2 বছৰ পূৰ্বে দীপলীনাক বিয়া কৰোৱা বুলিও দাবী কৰিছে লোকজনে। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰৰ খবৰটি হৈছে বিৰোধীয়ে বিধানসভাৰ চৌহদৰ পৰা চুৰ কৰিছে বলেৰো। বিৰোধীয়ে বিধানসভাৰ চৌহদৰ পৰা চুৰ কৰিছে বলেৰো বাহন। বলেৰো চুৰি সন্দৰ্ভত ডাঙৰ মন্তব্য ৰূপজ্যোতি কুৰ্মীৰ। চোৰ ডকাইতক সমৰ্থন কৰা বিৰোধী জড়িত আছে বলেৰো চুৰিত। বিধানসভা চৌহদৰ পৰা বলেৰো চুৰি কাৰ্যত বিৰোধী জড়িত থকা বুলি মন্তব্য কৰিছে। বিধানসভা চৌহদৰ পৰা চুৰি হৈছিল এখন বলেৰো বাহন। বিৰোধীয়ে সেইখন বাহন চুৰি কৰিছে বুলি ৰূপজ্যোতি কুৰ্মীৰ মন্তব্য। বিৰোধীয়ে বিধানসভাৰ চৌহদৰ পৰা চুৰ কৰিছে বলেৰো বাহন। বলেৰো চুৰি সন্দৰ্ভত ডাঙৰ মন্তব্য ৰূপজ্যোতি কুৰ্মীৰ। বলেৰো চুৰি সন্দৰ্ভত ডাঙৰ মন্তব্য কৰিছে ৰূপজ্যোতি কুৰ্মীয়ে। দৰ্শকসকল 8 নম্বৰৰ খবৰটি হৈছে গৰু হিন্দুসকলৰ আৰু বলদ মুছলমানসকলৰ নেকি। পাঠান ছবিখনৰ বিতৰ্কক লৈ প্ৰতিক্ৰিয়া জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰীৰ। ফাৰুক আব্দুল্লাৰ পাঠান ছবিৰ বিতৰ্কক লৈ মন্তব্য কৰিছে। পাঠানৰ বিতৰ্কই ডাঙৰ ৰাজনৈতিক বিভাজনৰ সৃষ্টি কৰিছে। গেৰুৱা হিন্দুসকলৰ আৰু সেউজীয়া মুছলমানসকলৰ নেকি বুলি প্ৰশ্ন ফাৰুক আব্দুল্লাৰ। গৰু হিন্দুসকলৰ আৰু বলদ মুছলমানসকলৰ নেকি বুলিও প্ৰশ্ন কৰিছে ফাৰুক আব্দুল্লাই। গেৰুৱা বিকিনি পৰিধান কৰাক লৈ সৃষ্টি হৈছে বিতৰ্কৰ। ৰঙে ধৰ্ম বিভাজন কৰে নেকি বুলি প্ৰশ্ন প্ৰাক্তন ফাৰুক আব্দুল্লাৰ। পাঠান ছবিখনৰ বিতৰ্কক লৈ প্ৰতিক্ৰিয়া জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰীৰ। দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।